হেল্ল' বন্ধুসকল আপোনালোকে কেনেকুৱা আছে মই বহুত দিন পিছত প্ৰশ্নৰ উত্তৰ লৈ আহিলোঁ মোৰ অলপ মানে অসুবিধা আছিল ত' আজি আমাৰ প্ৰথম কুৱেশ্যনটো কি হৈছে হু ইজ গয়িং টু প্ৰেজেণ্ট ইউনিয়ন বাজেট অন ফাৰ্ষ্ট ফেব্ৰুৱাৰী ইন টু থাউজেণ্ড টুৱেণ্টি ওৱান ছেভেণ্টিনথ লোকসভা ত' সোতৰতম লোকসভাত এক ফেব্ৰুৱাৰী দুহেজাৰ একৈছত কোনে কেন্দ্ৰীয় বাজেট উপস্থাপন কৰিছিল তোমাৰ টাইম ষ্টাৰ্ট নচাৰটো হৈছে অপশ্যন এ নিৰ্মলা সীতা ৰামান এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এপইণ্টেড এজ দ্য নিউ চিফ অফ চি আই এছ এফ চি আই এছ এফৰ নতুন প্ৰধান প্ৰধান হিচাপে কাক নিযুক্তি দিয়া হৈছে ইয়োর টাইম স্টার্ট নুদ অ্যান্সারটা হয়েছে অপশন বি সুবুদ্ধ কুমার জাসওয়া আমি নেক্সট কোয়েশনটা চার নেক্সট কোয়েশ্চিনটা হয়েছে পঙ্গাল ফেস্টিভেল হ্যাজবিন রিসেন্টলি সেলিব্রেটেড ইন হুইস এস্টেট শেহতাকি কোন রাজ্যত পঙ্গাল মহোৎসব উদযাপন করা হয়েছে ইয়োর টাইম আমার হুদ্র অ্যান্সারটা হয়েছে অপশন বি তামিলনাডু এতিয়া আমি নেক্সট কোয়েশনটা চাও আমার নেক্সট কোয়েশ্চিনটা হয়েছে হোয়াট ইজ দ্য নেম অফ কাউন্ট্রিজ ফার্স্ট ইন্ডিজেনিয়াস মেশিন পিস্তল ডেভেলপড বাই ডি আর দ্বারা বিকাশিত দেশের প্রথম খান দেশি মেশিন পিস্তলর নাম কি আমি স্টার্ট আমার হুদ্র অ্যান্সারটা হয়েছে অপশন সি এসমি এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে হোৱাইৰ ইজ দ্য ৱৰ্ল্ড অ'ল্ডেষ্ট কেব পেইণ্টিং ডিচকভাৰ্ড বিশ্বৰ আটাইতকৈ পুৰণি গোহাচিত্ৰ ক'ত আৱিষ্কাৰ কৰা হৈছে ইউ টাইম ষ্টাৰ্ট নাও আমাৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন বি ইণ্ডোনেছিয়া এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ এষ্টেট ৰেংকড ফাৰ্ষ্ট ইন দ্য ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্স টু পইণ্ট জিৰ'ত ৰিচেণ্টলি ৰিলেজড বাই নীতি আয়োগ নীতি আয়োগে শেহতীয়া শেহতীয়াকৈ মুকলি কৰা ভাৰত উদ্ভাৱনসূচক টু পইণ্ট জিৰ'ত কোনখন ৰাজ্য প্ৰথম স্থানত আছে ইয়াৰো টাইম ষ্টাৰ্ট ন আমাৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন এ কৰ্ণাটকা এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে ৰিচেণ্টলি হু হেজ বিন এৱাৰ্ডেড বাই দ্য নেলচন মেণ্ডেলা ৱৰ্ল্ড হিউমেনিটেৰিয়ান এৱাৰ্ড শেহতীয়াকৈ কোন চনক বা কাক নেলচন মেণ্ডেলা বিশ্ব মানৱীয় বঁটা প্ৰদান কৰা হৈছে ইয়াৰ আমি ষ্টাৰ্ট ন আমাৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন বি ৰাবি গেকআৰ্ট এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে হই নজ দ্য ৱৰ্ল্ড লাৰ্জেষ্ট ভেকচিনেশ্যন কম্পেন কম্পেৰিজন ষ্টাৰ্টেড ইন ইণ্ডিয়া ভাৰতত বিশ্বৰ সৰ্ববৃহৎ টীকাকৰণ অভিযান কেতিয়া আৰম্ভ কৰা হৈছিল ইয়াৰ টাইম ষ্টাৰ্ট ন আমাৰ হৃদ্ৰ এন্সাৰটো হৈছে অপশ্যন এ ষোল্ল জানুৱাৰী দুহেজাৰ একৈছ ছৰি ষোল্ল জানুৱাৰী দুহেজাৰ একৈছ এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে ৰিচেণ্টলি হু বিকাম দ্য হাইষ্ট গ'ল স্ক'ৰাৰ ইন দ্য ইন দ্য হিষ্টৰী অফ ফুটবল শেহতীয়াকৈ ফুটবলৰ ইতিহাসত সৰ্বাধিক গ'ল সংগ্ৰহকাৰী কোন আছিল ইয়'ৰ টাইম ষ্টাৰ্ট নাও ওৱান আমাৰ সদ্য আনচাৰটো হৈছে অপশ্যন ডি খ্ৰীষ্টিয়ান' ৰ'নাল্ডো এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে আছাম এক্স চিফ মিনিষ্টাৰ তৰুণ গগৈ হেজ বিন এৱাৰ্ডেড উইথ হুইছ এৱাৰ্ড অসমৰ প্ৰাক্তন অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক কোনটো বঁটাৰে পুৰস্কৃত কৰা হৈছিল ইয়াৰ টাইম ষ্টাৰ্ট ন আমাৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন বি পদ্মা ভূষণ এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে আৰু এটা লাষ্ট কুৱেশ্যন ভেৰি ইম্পৰ্টেণ্ট হয় ত' হুইচ আই পি এছ অফিচাৰ হেজ ৰিচিভ দ্য ভাৰত গৌৰৱ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি কোন আই পি এছ বিষয়া ভাৰত গৌৰৱ বঁটা দুহেজাৰ বিছ চনত লাভ কৰিছে এওঁ আমি ষ্টাৰ্ট নাওঁ আমাৰ সদ্য আঞ্চাৰটো হৈছে অপশ্যন এ কাৰোণা সাগৰ ত' আজিৰ কাৰণে এইখিনিয়েই যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটোত নতুন হ'লে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ আজিৰ কাৰণে এইখিনি